দেশত বিনিয়োগৰ জোৱাৰ। বিনিয়োগ কৰি কোনোবা ধনী হৈছে, আনফালে ট্ৰেডিং কৰি জেব খালী হৈছে বহুতৰ। দীপাংকৰ বৰ্মনৰ দৰে মহাপ্ৰবঞ্চকৰ জালত ভৰি দি সৰ্বশান্ত হৈছে দেশৰ 23,000 বিনিয়োগকাৰী। ৱাই বি ৱাই ট্ৰেডিং এপৰ লুণ্ঠনৰ পাছত দীপাংকৰ বৰ্মনৰ ডিবি ষ্টক ব্ৰকিঙে 23,000 লোকৰ পৰা লুটি নিলে 4,000 কোটি টকা। আপোনাৰ মোৰ কষ্টোপাৰ্জিত ধন লুটিবলৈ চুপ লৈ আছে দীপাংকৰ বৰ্মনৰ দৰে বহু দালালে। ছচিয়েল মিডিয়াতো গঢ়ি তুলিছে প্ৰবঞ্চনাৰ এক বৃহৎ নেটৱৰ্ক। বিনিয়োগ কৰোঁতে এনে প্ৰবঞ্চকৰ পৰা আঁতৰি থাকক। ষ্টক মাৰ্কেটত বিনিয়োগ কৰিব খুজিলে নিজৰ নাম ছেবিৰ অধীনত পঞ্জীভুক্ত কোনো ব্ৰকাৰত ডিমেট একাউণ্ট খোলক। সেই ডিমেট একাউণ্টৰ জৰিয়তে ষ্টক মাৰ্কেট কিংবা মিউচুৱেল ফাণ্ডত ধন বিনিয়োগ কৰক। সকলো জানি বুজি এছ আই পি অথবা এছ ডাব্লিউ পিৰ দৰে প্লেনত বিনিয়োগ কৰক। নেশ্যনেল ষ্টক এক্সচেঞ্জ কিংবা বম্বে ষ্টক এক্সচেঞ্জত লিষ্টেড হৈ থকা ভাল ষ্টকত বিনিয়োগ কৰক আপোনাৰ কষ্টোপাৰ্জিত ধন। কিন্তু নজনা নুশুনাকৈ ফিউচাৰ কিংবা অপচনত ইণ্ট্ৰাডে ট্ৰেডিং নকৰিব। বন্ধু অথবা সম্পৰ্কীয় লোকৰ লাভৰ স্ক্ৰীণশ্বট দেখি টোপ নিগিলিব। বিভিন্ন হোৱাটছএপ গ্ৰুপত একাংশ লোকে ট্ৰেডিঙৰ পৰা হোৱা লাভৰ স্ক্ৰীণশ্বট শ্বেয়াৰ কৰি জালত পেলায় সাধাৰণ লোকক। তেনেলোকৰ স্ক্ৰীণশ্বট দেখি লোভৰ জালত ভৰি নিদিব। নিজে শিকক, নিজৰ ডিমেট একাউণ্টত বিনিয়োগ কৰক। বিনিয়োগ আৰু ইণ্ট্ৰাডে ট্ৰেডিং কৰাৰ পূৰ্বে ফাণ্ডামেণ্টেল অথবা টেকনিকেল এনালাইচিছ সম্পৰ্কে সম্যক ধাৰণা লওক। ছেবিৰ ৰেজিষ্টাৰ্ড ৰিচাৰ্চ এনালিষ্টৰ উপৰিও বিনিয়োগ সম্পৰ্কে সম্যক জ্ঞান থকা লোকৰ পৰা উচিত শিক্ষা লৈ বিনিয়োগ কৰক। মনত ৰাখিব, নেশ্যনেল ষ্টক এক্সচেঞ্জ কিংবা বম্বে ষ্টক এক্সচেঞ্জত লিষ্টেড হৈ থকা ভাল ষ্টকত বিনিয়োগ কৰা ধন চিৰদিন সুৰক্ষিত থাকিব। মিউচুৱেল ফাণ্ড, এছ আই পি অথবা এছ ডাব্লিউ পিৰ দৰে প্লেনৰ বিনিয়োগো সম্পূৰ্ণ সুৰক্ষিত। আজিৰ যুগত বিনিয়োগ আৰু মানি মেনেজমেণ্ট নজনাকৈ জীৱন যাপন কৰাটো অসম্ভৱ। গতিকে সকলো জানি বুজি বিনিয়োগ কৰক আৰু সুৰক্ষিত ৰাখক আপোনাৰ কষ্টোপাৰ্জিত ধন। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।